guys, so welcome back to my mini vlog aru aji moi apnalok hikabole goi asu eta makeup ami mane eta nijor makeup eta kiman dhuniya ke ghorte koribo paru hetu dekhabole goi asu aru apnalokor jodi video to olop bhal lage aru apuniu jodi bisare apnar bondhu borgor apnar family manuhe okoman makeup to nije koribo hiko ghorte tetahale mur video to share koribole napahoribo so guys sobotke prothomote ami nijor skin khon dhuniya ke skin care koribo lage mane skin care hoise apna enekwa dhornor dhorok apni face wash korile फेस वाश কৰা পিছত আমি ধৰক টোনাৰ লগাব লাগে টোনাৰ স্প্ৰে কৰিব লাগে আপোনাৰ যি স্কিন কেয়াৰ আছে এটা মানে সদায় ৰুটিন মেইনটেইন কৰিলে আমাৰ নিজৰ স্কিনখন বহুত হেলদি ধুনিয়া একদম সাফা হৈ থাকিব গতিকে মই আপোনালোকক অলপ কৈ দিছো মোৰ পাৰ্সোনাল স্কিন কেয়াৰ আছে এতিয়া মই অলৰেডি কৰিলো মই খালি মানে মেকআপটোৱে দেখাম এতিয়া সো গতিকে আপোনাৰ স্কিন কেয়াৰ কৰোতে আপুনি একদম ধুনিয়াকে ফেস ওয়াশ কৰি লব ফেস ওয়াশ কৰাৰ পিছত ধুনিয়াকে অকমান টোনাৰ লগাই লব টোনাৰ লগোৱাৰ পিছত আপুনি অকমান সেৰাম লগাব সেৰাম লগোৱাৰ পিছত যদি আপোনাৰ স্কিনখন সেনসিটিভ হয় সেনসিটিভ হলে তেতিয়াহলে আপুনি ফেসত অকমান এমালসন লগাব পাৰে এমালসন হৈছে আপোনাৰ এটা ময়শ্চাৰাইজাৰ আৰু খুবেই লাইট ময়শ্চাৰাইজাৰ মানে সেনসিটিভ মানে ধৰক আপোনাৰ স্কিনত পটককে ধৰক কিবাটা লাগিলে আপোনাৰ স্কিনখন জ্বলি যায় পুৰি যায় আপোনাৰ ইচিং হয় তো তেনেকুৱা ধৰণৰ স্কিনত আমি এমালসনো ইউজ কৰিব পাৰো বা ময়শ্চাৰাইজাৰ ভেৰি লাইট ময়শ্চাৰাইজাৰ মানে ইউজ কৰিব পাৰো ঠিক আছে গতিকে এখিনি হল স্কিন কেয়াৰ মই ময়শ্চাৰাইজাৰ অলপ লগাই লৈছো অকনমান লগালে হল এই ময়শ্চাৰাইজাৰটো মানে মই সেই গিফটত পাইছিলো ঠিক আছে মই যেতিয়া ব্ৰ্যান্ডত জব কৰি আছিলো সেই তাৰ পৰাই মানে লৈছিলো তাত মানে বহুত দামী ময়শ্চাৰাইজাৰ মই কিনিবটো নোৱাৰিলো আজিলৈকে মানে 30000 ৰ ময়শ্চাৰাইজাৰ ও মাই গড মানে ইটস টু কষ্টলি আৰু ইমান দামী নললেও হয় মানে কম দামীতে পাই যায় 30000 হয় 300 তো ধুনিয়া ময়শ্চাৰাইজাৰ আহে কিন্তু এটা নিজৰ কথা আপোনাৰ কমফৰ্টেবলৰ ওপৰত কথা আৰু এনে মানে ধৰক যিবিলাক বহুত ৰিচ হয় বহুত ধনী হয় তেওঁলোকে মানে ধৰক এক্সট্ৰা পইচা আছে গতিকে তেওঁলোকে ঘৰিব পাৰে কিন্তু মই মানে সেই তাৰ পৰা স্যাম্পল উঠাই আনিছিলো কাৰণ মই এইটো ঘৰিছো আৰু বহুত ধুনিয়া অকমান লগালে হৈ যায় ধুনিয়া সফট হৈ যায় পিছত আপুনি প্ৰাইমাৰ লগাব আৰু প্ৰাইমাৰো বহুত দামী দামী থাকে কিন্তু মই এই প্ৰাইমাৰটো মানে কি বা মই মানে ভাল লাগিছে যেতিয়া পা মই নাইকাত জব কৰিছিলো মানে কসমেটিক লাইনত ফাৰ্স্ট সোমাইছিলো তেতিয়া পৰা এই মোৰ নাইকাৰ যোনটো প্ৰাইমাৰ হয় মোক বিৰাটেই ভাল লাগে ঠিক আছে এতিয়া মই অলপ প্ৰাইমাৰ ঘহিলো মুছত এখন হৰু মিৰৰ আছে বাৰু মিৰৰখন চাবলৈ কাৰণে দৰকাৰ হ'ব বাকি আপোনাৰ কেমেৰা আগত মানে আহিবলৈ দিগদাৰ হ'ব কাৰণে মই মিৰৰখন অকমান সাইড কৰি থৈ দিছো মই মানে মোৰ স্কিনৰ কনসাৰ্নটো কৈ দিছো মোৰ অকনমান এইখিনি জায়গাত মানে কপাল এৰিয়া এইখিনি জায়গাত ফৰহেডত মোৰ অলপ মানে এনেকা টেন টাইপ হৈ গৈছিলে মানে বহুত আগতে মই ৰ'দত বহুত মানে SPF নলগোৱাকে মানে উলাই মেলি যাওঁ সেই কাৰণে মোৰ ইয়াতে টেন পৰি গৈছিলে মানে কপালখন অলপ কলা টাইপ এইখিনি জায়গা আপুনি যদি ভালকে নটিস কৰে এইখিনি অলপ মানে কলা টেন পৰি গৈছিলে এইখিনি ৰিমুভ হৈ যাব মানে সদায় স্কিন কেয়াৰ কৰিব লাগিব মই মানে মাজতে একেবাৰে নকৰা হৈ গৈছিলো আৰু মই আপোনালোকক এটো দেখাইও দিম যে মই কেনেকৈ এইখিনি ৰিমুভ কৰি আছো লাহে লাহে টাইম লাগিব একদম জলদি একো নহয় দেই 60 ডেজ মিনিমাম লাগে মানে আপুনি যদি কন্টিনিউ স্কিন কেয়াৰ লাগে প্ৰাইমাৰটো কি কাৰণে লগাও জানে নে মানুহে যে যেনেকৈ কৈ দিয়ে যে ইমান বস্তু লগাইছে এনেকুৱা কথা নাই প্ৰাইমাৰটো লগাও কাৰণ আমাৰ মুখত যে সৰু সৰু পোৰ্স বিলাক থাকে যে দেখিছে এই পোৰ্স বিলাক লাইনস বিলাক আপোনালোকে হয়তো পটককে চকুৱে বনিব নোৱাৰে আৰু কিছুমানৰ ফেসত বেছিয়ে গম পায় মনিব পাৰে গতিকে এই প্ৰাইমাৰটোৱে মানে আমাৰ স্কিনখন মানে স্মুথ কৰি দিয়ে মানে এনেকৈ ব্লাৰ কৰি দিয়ে ব্লাৰ এফেক্ট দিয়ে মানে এই প্ৰাইমাৰটো অল স্কিন টাইপ এনেটো নৰ্মেলি বহুত এনেকুৱা প্ৰাইমাৰ আছে স্কিন কনসাৰ্ন যাৰ আছে বেলেগ মানে স্কিন কানসাৰ কাৰণে বেলেগ প্ৰাইমাৰ আছে কিন্তু এটো মানে অল স্কিন টাইপ হয় এটো মানে স্মুথলি আৰু অকমান লগালে হ'ল পিছত মই অলপ কালাৰ কাৰেক্টৰ লগাম যিহেতু মই আপোনালোকক কৈছিলো আৰু মোৰ হৈছে এটো মেকআপ ট্ৰলি দে মানে মই যদি কেতিয়াবা ক'বাত ব্ৰাইডাল কৰিবলৈ যাওঁ তেতিয়াহলে মই মেকআপ ট্ৰলিটো লৈ লৈছো ইয়াতে মোৰ অল লাক্সাৰি ব্ৰেণ্ডছ মানে মোৰ যি প্ৰডাক্ট আছে লাক্সাৰি ব্ৰেণ্ড আছে ধৰক ফাউণ্ডেশ্যন হক ফেসত যিমান বস্তু আইজৰ যিমান বস্তু সব লাক্সাৰি ব্ৰেণ্ড মই ইউজ কৰো তো এটো হৈছে কালাৰ কাৰেক্টৰ ঠিক আছে এতিয়া কালাৰ কাৰেক্টৰ কি হয় আপোনালোকক মই বুজাই দিছো কালাৰ কাৰেক্টৰ হৈছে আমাৰ ফেসত যেতিয়া মই যে কলো মোৰ অলপ টেন আছে বুলি যে কলো যে হে টেনিং খিনি কাৰণে মই মানে কালাৰ কাৰেক্টৰটো অলপ ইউজ কৰি পেলাই হেখিনি মই ইভেন কৰিব পাৰো মানে আনইভেন স্কিন টোনটোক মানে ইভেন কৰিব পৰা যায় ঠিক আছে কাৰেক্টৰটো ললো অলপ কালাৰ কাৰেক্টৰ মই ইউজ কৰিম আৰু এটো নাৰ্সৰ কালাৰ কাৰেক্টৰ ইউজ কৰিছো ঠিক আছে নাৰ্সৰ কালাৰ কাৰেক্টৰটো মানে বহুতে বেছি স্মুথ আৰু বহুত ধুনিয়া সো গতিকে মই অলপ ইউজ কৰিলেই হ'ল মই মানে বেছি এই যে অৰেঞ্জটো ইউজ নকৰো কাৰণ অৰেঞ্জটো য'ত ইউজ কৰে হেতু হৈছে বহুত বেছি যেতিয়া আপোনাৰ ফেসত ডাৰ্ক একদম মানে ব্ল্যাকনেস থাকিব ন তেতিয়াহে আপোনাৰ অৰেঞ্জ কালাৰ কাৰেক্টৰটো লাগে আৰু এতিয়া মোৰটো এনেকুৱা মানে ডাৰ্ক হৈ যোৱা নাই গতিকে মই পিচ মানে যোনটো মোৰ স্কিনৰ লগত মিলে হেতুৱে মই কাৰেক্টৰ লগাইছো ঠিক আছে তেতিয়া মানে কাৰেক্টৰটো লগালে বাকি স্কিন কিখন যে আমাৰ ধৰক অলপ স্মুথ আৰু বগা থাকে হেখিনি লগত মানে মিলি যায় কত আপোনাৰ মানে অলপ আনইভেন হৈছে মানে স্কিনখন দেখিবলৈ কালাৰটো বেলেগ আৰু এতিয়া আমি ইয়াত লগাইছো এই দেখিছানে মোৰ এইখিনি জায়গাটো অকমান কালাৰ কাৰেক্টৰ লগাৰ দৰকাৰ আছে
বেছি বেছি নালাগে অকমান অকমান লগাব না মানে বেছি যদি মেকআপ লগাই দিয়ে ন তেতিয়াহ'লে মানে এনেকুৱা লাগে যে এই মেকআপ একদম পুৰা থপি আহিলে যদি আপোনালোকক নো মেকআপ লুক লাগে তেতিয়াহ'লে আপোনালোকে একদম মিনিমাম প্ৰডাক্ট ল'ব আৰু সেই মিনিমাম প্ৰডাক্ট ভালদৰে যিমান পাৰে ভালদৰে ব্লেণ্ড কৰিবলৈ চেষ্টা কৰিব মই প্ৰথমতে এটা বেছ লগাওঁ আকৌ মেকআপ যেতিয়া মানে আই মেকআপ কিবা কৰি লওঁ তাৰপিছত মই আকৌ এটা বেছ লগাওঁ এতিয়া মই অলপ ফাউণ্ডেশ্যন লগাওঁ বেছিকেলি মই এষ্টি লডাৰো ভাল পাওঁ নাৰ্ছো ভাল পাওঁ DNG ভাল পাওঁ YSL ভাল পাওঁ চব মই ভাল পাওঁ কিন্তু মই কি কৰিম মই মানে নিৰুপায় মই এতিয়া মই লগাম যিয়ে হওক লগাওঁ আৰু যিকোনো এটা লগাওঁ কিন্তু মোৰ ওচৰত গোটেইখিনিয়ে ফাউণ্ডেশ্যন আছে গোটেইকেইটা ভাল ভাল ব্ৰেণ্ডৰে মই কমচে কম এটলিষ্ট মানে 15টামান মই ফাউণ্ডেশ্যন লৈ ৰাখিছোঁ প্ৰত্যেকটো লাক্সাৰী ব্ৰেণ্ডৰ এতিয়া আপোনালোকে বিশ্বাস নকৰিব প্ৰত্যেকটো লাক্সাৰী ব্ৰেণ্ডৰ এটা এটা ফাউণ্ডেশ্যনৰ দাম কমচে কম 6,500 5,500 7,000 7,500 এনেকুৱা দাম এতিয়া মই ফাউণ্ডেশ্যনটো অলপ ফেচত লগাইছোঁ ঠিক আছে এইটো এটা বেছ নৰ্মেল বেছ লগাইছোঁ দেই একদম কমকৈ এইদৰে মই ফাউণ্ডেশ্যনটো ব্লেণ্ড কৰি ল'লোঁ আপোনালোকে দেখিছেনে ইমান ধুনীয়াকৈ ব্লেণ্ড হৈ যায় আৰু এটা কথা কওঁ মানে বহুত মেকআপ আৰ্টিষ্ট আছে বহুত মেকআপ আৰ্টিষ্টৰ নিজৰ নিজৰ ষ্টাইলত মেকআপ কৰে যিহেতু কোনোবাই আই মেকআপটো আগত কৰে মেকআপটো পিছত কৰে বেছটো পিছত লগায় ঠিক আছে কিন্তু মই এটা বেছ মানে এটা ফাউণ্ডেশ্যন একদম লাইট লেয়াৰ এটা মই আগতীয়াকৈ লগাই লওঁ মানে যিহেতু সেইটো অলপ এবজৰ্ব হৈ যায় ধুনীয়াকৈ স্কিনত মানে বহি যায় মেকআপটো বহুতে মানে আগতে কৰিলে আৰু ময়ো কেতিয়াবা আৰু নিজৰ মনৰ কথা আপুনি ধৰক কেতিয়াবা ধৰক নিজেও আগতীয়াকৈ আই মেকআপটোও কৰি ল'ব পাৰে বা পিছতো আপুনি আই মেকআপটো কৰিব পাৰে মেকআপটো কৰাৰ পিছত এনেকুৱা ধৰণে ঠিক আছে আইব্ৰ'কেইডাল নাই আৰু সেইকেইডালকে ধুনীয়াকৈ মানে একদম সাজি কাচি ৰাখিব লাগে চ' গতিকে মই আইব্ৰ'টো চবতকৈ প্ৰথমতে বনাই লওঁ আৰু মোৰ যিহেতু মানে বহুত পাতলা হয় সেইকাৰণে মই অকণমান ডাঠকৈ বনাওঁ দেই এনেকুৱা খেলি মেলি দেখা পাব ন তাৰপিছত আপোনালোকে এনেকৈ ব্ৰাছডালেদি একদম ধুনীয়াকৈ কম কৰি দিব ইয়াৰ পিছত আমাৰ এই দেখিছে ন আপোনালোকে ধৰক অলপ বেছি হৈ যায় ক'ৰবাৰ এখিনি উঠি যায় ক'ৰবাৰ এখিনি বেছি হৈ গ'ল এনেকুৱা হৈ গ'ল ন স্কিনত ধৰক এক্সট্ৰা লাগি যায় তো সেইখিনি আমি কি কৰিম ৰিমুভ কৰি দিম ৰিমুভ মানে আপুনি কনচিলাৰ অকণমান হ'লে ৰিমুভ কৰিব পাৰিব কিন্তু আপোনাক এডাল ফ্লেট ব্ৰাছ লাগিব যেনেকৈ মোৰ এডাল ফ্লেট ব্ৰাছ হ'ল ন চ' এইডালে মই ৰিমুভ কৰি দিওঁ প্ৰথমতে মই অলপ কনচিলাৰ ল'ম ষ্টেপবিলাক মনত ৰাখি যাব একদম প্ৰথমতে প্ৰাইমাৰ লগোৱা হ'ল প্ৰাইমাৰৰ পিছত ফাউণ্ডেশ্যন লগোৱা হ'ল ফাউণ্ডেশ্যনৰ পিছত এয়া মই মানে আইব্ৰ' বনাই অলপ কনচিলাৰ কৰি দিছোঁ আমাক এটা বেছ লগাব লাগে চকুত মই এতিয়া বৰ্তমান কনচিলাৰ লগাই লৈছোঁ আৰু আপুনিও কনচিলাৰে লগাব পাৰে আৰু বেছো লগাব পাৰে আই বেছো কেতিয়াবা থাকে চ' আপুনি আই বেছ লগাব পাৰে বাট মই কনচিলাৰে ইউজ কৰোঁ মেক্সিমাম মানে কনচিলাৰটো আমাৰ দুটা কামত ইউজ হৈ যায় ঠিক আছে গতিকে মই কনচিলাৰ ইউজ কৰিছোঁ আইলিডত আপোনাৰ চইচ হয় যদি আপোনাৰ ওচৰত সৰু ব্লেণ্ডাৰ এভেইলেবল নাই তো গতিকে ইয়াৰ আগৰটো ধুনীয়াকৈ যি চেপত আছে ধুনীয়াকৈ এইটো এনেকৈ ব্লেণ্ড কৰি ল'ব এতিয়া মই আইলিডত এয়া মই কনচিলাৰ লগাই ল'লোঁ এতিয়া লগাম মই অলপ আই শ্বেডো ঠিক আছে একদম চেটেল আই শ্বেডো লগাম যিটো আই শ্বেডো মানে সকলো মেকআপৰ লগত সকলো ড্ৰেছৰ লগত গুচি যায় তো তেনেকুৱা ধৰণৰ এটা মই এটা আই শ্বেডো ক্ৰিয়েট কৰিম তাৰ কাৰণে মই এখন হুডা বিউটি পেলেট আছে আগৰে হয় এইখন আজিকালি পাবলেই নাই আৰু এখন মই বহুত ধুনীয়াকৈ মানে মৰমত ৰাখি থৈ দিছোঁ চ' গতিকে এখনেদি মই এতিয়া ইউজ কৰি দেখাম আপোনালোকক প্ৰথমতে এটা ধুনীয়া বেষ্ট কালাৰ লগাম যিটো হৈছে লাইট একদম লাইট ব্ৰাউন আৰু সেই লাইট ব্ৰাউন শ্বেডটো মই এইয়া আইলিডত লগাম দেখিছেনে এইখিনি জেগাত এই আইলিডখিনিত লগাম ইয়াত মই ধুনীয়াকৈ লাইট এটা ব্ৰাউন লগালোঁ তাৰপিছত আমি অলপ মানে ব্লেক শ্বেড লগাম আৰু ইয়াত এই ব্লেক শ্বেডটো যেতিয়া লগাম আপুনি ডাৰ্ক দেখিবৰ কাৰণে প্ৰথমতে আই পেঞ্চিল বা যিকোনো ধৰণৰ ব্লেক কালাৰ কাজল আপুনি লগাই ল'ব পাৰে দেই মানে ধৰক কৰ্নাৰটো ব্লেক কৰাৰ কাৰণে একেবাৰে ইজি আৰু মই মানে বহুত বেছি ডাৰ্ক নকৰোঁ মানে যিহেতু মই সকলো মেকআপৰ লগতে যোৱাৰ কথা ক'লোঁ ন গতিকে মোৰ তাত ইয়াতে মানে ব্লেক কালাৰ পাউডাৰ আছে সেই পাউডাৰটো মই এইখিনি জেগাত লগাম অকণমান যেনে তেনে এনেকৈ কৰ্নাৰত লগাই ল'ম ইয়াৰ ওপৰতে মই ডাৰ্ক ব্ৰাউনটো লগাম এই ব্লেক কালাৰ ওপৰতে ডাৰ্ক ব্ৰাউন এতিয়া মই কি কৰিম ব্লেক আৰু যোনটো ডাৰ্ক ব্ৰাউন আছে সেইটো মানে মাৰ্জ কৰি মাৰ্জ কৰাৰ পিছত লুকটো মানে বহুত ধুনীয়া লাগে তাৰপিছত মই অলপ চিমাৰো লগাম ইনাৰ কৰ্নাৰ ফালে যিমান পাৰে এনেকৈ ধুনীয়াকৈ আই শ্বেডো সদায় ব্লেণ্ডিঙৰ ওপৰতে মানে ডিপেণ্ড কৰে আপোনাৰ কেনেকুৱা ব্লেণ্ডিং আপোনাৰ সেইটোৱে লুকছটো আপোনাৰ দিব ব্লেক আৰু ব্ৰাউনটো মাৰ্জ কৰি দিছোঁ তাৰপিছত আপুনি আৰু এক শ্বেড তলৰ ফালে আকৌ ডাৰ্ক কৰিব পাৰে মানে ইমানেই বেছিক ইমানেই এটা কিউট মানে এইটো এটা ইমানেই বেছিক ইমানেই কিউট মানে আই মেকআপ ন আপোনালোকৰ বহুত ইজি কৰিবলৈ এতিয়া এই ইনাৰ কৰ্নাৰখিনি দেখিছেনে এইখিনিতো খালী হৈ গ'ল সেইখিনিত এতিয়া মই কি লগাম চিমাৰ আপোনাৰ এইটো ড্ৰেছত যদি চিলভাৰ আছে চিলভাৰ চিমাৰ লগাব পাৰে যদি আপোনাৰ ড্ৰেছত গল্ডেন আছে তেতিয়াহ'লে আপুনি গল্ডেন চিমাৰ লগাব পাৰে বাট মই স্পেচিয়েলি মই চিলভাৰ আৰু গল্ড মিক্স যোনটো হয় ন সেইটো মোৰ ভাল লাগে যিহেতু সেইটো যিকোনো এটা লগত গুচি যাব স্পাৰ্কল নহয় যিটো মানে ফল আউট হ'ব গতিকে মই এনেকৈ ধুনীয়াকৈ ব্ৰাছে দি পেলাই ইনাৰ কৰ্নাৰত লগাই দিম
আৰু ব্ৰাছ যেতিয়া ব্লেন্ড কৰিব ন অকণমান দূৰত ধৰিব তেতিয়া ব্লেন্ডিংটো আমাৰ বহুত ধুনীয়াকৈ হয় তো লাইটটো লগালোঁ এতিয়া ইয়াৰ পিছত মই লগাম একদম তলত আৰু আউটাৰ কৰ্নাৰত ব্লেক থাকিলে ব্লেন্ডিংটো ধুনীয়া হৈ যায় দেখিছেনে আপোনালোকে ব্লেন্ডিংটো কি ধুনীয়াকৈ হৈ যায় মই এতিয়া তলৰ লোৱাৰ লাইনটোত অকণমান লগাম লোৱাৰ লাইনটোত অলপ মই কাজল লগাই ল'ম যিহেতু মোৰ কাজল বহুত ভাল লাগে আৰু আমাৰ ট্ৰেডিশ্যনেল যি ড্ৰেছ হয় আমাৰ সেই ট্ৰেডিশ্যনেল ড্ৰেছটোত মানে তলত কাজল লগালে এনেও বহুত ধুনীয়া লাগে এনেই মানে বহুত ধুনীয়া লাগে লোৱাৰ লাইনটো লগাই লৈছোঁ ধুনীয়াকৈ স্মাচ কৰি দিম সেম বস্তুটো আকৌ ইফালে মানে লেফ্ট আইটোতো কৰিম ঠিক আছে এইদৰে ধুনীয়াকৈ কাজল লগাই ব্লেন্ড কৰি দিব গোটেইখিনি অলমষ্ট ডান এতিয়া মই কি লগাম আইলাইনাৰটো ধুনীয়াকৈ মই মানে আউটাৰ কৰ্নাৰটো লগাম ঠিক আছে আউটাৰ কৰ্নাৰটো মানে অকণমান উইংক লগালে দেখিবলৈ ধুনীয়া লাগে যিহেতু বাৰতে উইংক হৈ যায় ধুনীয়াকৈ আৰু এতিয়া মই লাইটকৈ আপাৰ লাইনত লগাই দিম ঠিক আছে একদম লাইট চ' আই মেকআপ অলমষ্ট ডান একদম ধুনীয়াকৈ আপোনাৰ যদি আই লেছেছ ভেৰি লাইট তেতিয়াহ'লে আপুনি ধুনীয়াকৈ লেছেছ লগাব পাৰে কিন্তু মোৰ লেছেছ লগোৱা একদম ভাল নালাগে গতিকে মই লেছেছ নলগাওঁ এইখিনিতে মই ধুনীয়াকৈ মাস্কাৰা লগাই ল'ম এতিয়া মই ফেচ বেছটো ঠিক কৰিম ঠিক আছে যিহেতু মই ফেচটো জাষ্ট লাইটকৈ লগাই থৈ দিছিলোঁ এতিয়া মই স্লাইটলি কনচিলাৰ লগাম জাষ্ট এইখিনি জেগাত একদম লাইটকৈ একদম কম কোৱান্টিটি মানে যিহেতু আপোনাৰ লুকটো নেচাৰেল লাগিব মানে ধৰক একদম লাইট মেকআপ লাগিব গতিকে ইয়াত লগাই ধুনীয়াকৈ লাইটকৈ লগালে হ'ল ফেচত মেচিং ফাউণ্ডেশ্যন এতিয়া মই লগাই আছোঁ ফেচত মেচিং ফাউণ্ডেশ্যন আৰু এতিয়া বহুত কম লগাম যিহেতু মই অলৰেডি লগাইছিলোঁ অলপ ফেচত লগাই ল'লোঁ এণ্ড দেন জাষ্ট ব্লেণ্ড কৰি আছোঁ আৰু এই আপোনাৰ স্পঞ্জটো অকণমান ৱেট হ'ব লাগে খহটা নিচিনা ফিল হয় আৰু লগতে আমাৰ এই ফাউণ্ডেশ্যনখিনি বেছিখিনি এতিয়া মই লগাম অকণমান কণ্ট'ৰ ঠিক আছে পেলেটৰ পৰা লগাম যিহেতু মোৰ এখন পেলেট আছে সেইখন মানে অল ইন ওৱান নিচিনাই পেলেট হয় আৰু এইখন ইয়াৰ স্মেচ বক্সৰ হয় মোৰ বহুতেই ভাল লাগে গতিকে এখন মই এতিয়া কণ্ট'ৰ লগাম আৰু কণ্ট'ৰ ক'ত লগাব জানে এই লাইনটো ঠিক আছে মানে কাণৰ ইয়াৰ পৰা ষ্টাৰ্ট হ'ব লাগে এইখিনি জো লাইনত লগাওঁ যাতে বস্তুটো মানে আৰ্টিফিচিয়েল লাগিব নালাগে ঠিক আছে প্ৰায় ওপৰলৈ লৈ যাব লাগে এইটো লগাই ওপৰলৈ এতিয়া মই নোজটো কেনেকৈ কণ্ট্ৰল কৰিম আপোনালোকক দেখাইছোঁ নোজটোৰ কাৰণে এডাল বেলেগ সৰু ব্ৰাছ লাগে কণ্ট্ৰৰিং ঠিক আছে নোজ কণ্ট্ৰৰিং ব্ৰাছ এক্সট্ৰাকৈ পাব তাৰমানে এই লাইন দুটা কৰি ল'ম এতিয়া এইটো যিমান পাৰে ভালদৰে ব্লেণ্ড কৰিম নোজটো ব্লেণ্ড কৰাৰ পিছত অলপ হাইলাইটাৰ লগাই দিব মানে একদম মিডল পইণ্টত মই আপোনালোকক দেখাইছোঁ কেনেকৈ হাইলাইটাৰটো লগাব মানে নোজটো অলমষ্ট কণ্ট্ৰল মোৰ ডান এতিয়া ইয়াত এইখিনি জেগাত যিখিনি মানে আমাৰ হাইলাইট লাগে যিখিনি দূৰৰ পৰা আমাৰ সেই বোন এৰিয়াত সদায় আমি হাইলাইট কৰিব লাগে গতিকে নাকটো জোঙা দেখাৰ কাৰণে মোৰ নেকটো এনেও চেপেটা হয় জোঙা দেখাৰ কাৰণে আমাৰ কণ্ট্ৰল খুবেই জৰুৰী হয় ইয়াৰ নোজত এই যোনখিনি বোন এৰিয়া মানে আপোনাৰ নোজটো এনেকুৱা দীঘল দেখা পাবৰ কাৰণে এইখিনি কণ্ট্ৰল কৰাৰ পিছত এনেকৈ হাইলাইট কৰি দিব লাগে এতিয়া মই লগাম অলপ ব্লাছ আৰু ব্লাছ মোৰ ওচৰত বহুত আছে মানে ধৰক বেলেগ স্কিনৰ কাৰণে বেলেগ কিন্তু মোৰ কি হ'ল মেকৰ ব্লাছ বহুত ভাল লাগে মেকৰ যিটো আপোনাৰ ক্ৰীম ব্লাছ হয় এইটোৱে মোৰ কমফৰ্ট এইটোৱে মোৰ জীৱন ইমান ধুনীয়াকৈ একবাৰতে লাগি যায় আপোনালোকে দেখিছেনে কামাল জানেনে এইটো এটা হেক হয় স্মাইল কৰি ল'লে চিকটো ওপৰলৈ আহি যায় আৰু তাতে আপুনি ধুনীয়াকৈ ব্লেণ্ড কৰি দিয়ক গৰম লগা ব্লাছটো লগালোঁ এতিয়া ইয়াৰ পাছত অকণমান মই আকৌ হাইলাইট কৰিম মানে এই চিক বোনখিনি ঠিক আছে চ' এতিয়া মই অলপ মাস্কাৰা লগাই লওঁ যিহেতু আপোনালোকক কৈছিলোঁ মাস্কাৰা আপোনালোকে লগাব পাৰে আৰু মাস্কাৰা লগাবলৈ মানে আইলেছেছ লগালেও লগাব পাৰে মাস্কাৰা লগালেও লগাব পাৰে বাট মই মাস্কাৰা এইটো কাৰণে লগাওঁ কাৰণ মোক বহুত বেছি হেভি দেখিব নালাগে আৰু নিজৰ লেছেছকেইটাতে মাস্কাৰা যদি লগাই দিওঁ বহুত হেভি হৈ যায় গতিকে মই মাস্কাৰা ধুনীয়াকৈ লগাই লওঁ এইটো এটা মোৰ ওচৰত মাস্কাৰা আছে মাস্কাৰাটো মই লগাওঁ মোৰ আকৌ ষ্টাইলটো মানে মেকআপ কৰা ষ্টাইলটো বেলেগ এতিয়া মই ইমানখিনি লগোৱাৰ পিছত ধুনীয়াকৈ অলপ পাউডাৰ লগাম আৰু লুজ পাউডাৰ মানে ব্লাছাৰ হাইলাইটাৰ চব লগোৱাৰ পিছত মই অলপ লুজ পাউডাৰ লগাম আৰু তাৰপিছত মই ধুনীয়াকৈ ব্লেণ্ড কৰি দিম তাৰপিছত মোৰ মেকআপটো ফিনিছ হ'ব লিপষ্টিকটো শেষত লগাম আৰু লিপষ্টিকটো লাষ্টত লগালে হয় কাপোৰ আপুনি যেনেকুৱা কাপোৰ পিন্ধে তেনেকুৱা ওপৰত লগালে হয় যদি আপুনি বহুত ডাৰ্ক কাপোৰ পিন্ধিছে তেতিয়াহ'লে নিউড লগালেও ভাল লাগে গতিকে মই এতিয়া এয়া পাউডাৰটো যিমান পাৰোঁ ডাষ্ট কৰি পেলাই লগাম দেই পাউডাৰটোৱে আমাৰ মেকআপটো বেছি হোল্ড কৰি ৰাখিব পাৰে চ' এনেকৈ ধুনীয়াকৈ পাউডাৰটো লগাম পাউডাৰটো লগোৱাৰ পিছত ধুনীয়াকৈ ছেটিং স্প্ৰে মানে আমাৰ মেকআপটো অলমষ্ট ডান এতিয়া মই ধুনীয়াকৈ এটা লিপ লগাম লিপ কালাৰ আৰু মোৰ নিউড ব্ৰাউন মোৰ বহুতেই বেছি ফেভৰেট গতিকে মই মষ্টলি সেইটোৱে লগাওঁ কাৰণ চব ড্ৰেছৰ লগত গুচি যায় একদম প্ৰথমতে ধুনীয়াকৈ লিপ লাইনাৰটো লগাই ল'ব আৰু লগোৱাৰ পিছত লিপষ্টিকটো লগাই দিলেই হ'ল মানে মাজৰখিনি ফিল কৰি দিলেই হ'ল
সো এয়া হৈ গ'ল মোৰ মেকআপ ডান আৰু ইয়াৰ পিছত মই ফাইনেল লুকটো আপোনালোকক দেখাইছোঁ মানে ড্ৰেছৰ লগত কেনেকুৱা লাগিছে আপোনালোকে অকণ জনাব দি আৰু কেনেকুৱা লাগিছে মোৰ এই চিম্পল মেকআপ লুকটো সেইটো কমেণ্ট কৰি একদম ধুনীয়াকৈ জনাই যাব গাইজ আফটাৰ মেকআপ মোৰ এইটো ফাইনেল লুক আৰু মই ৰিল বনাবৰ কাৰণে মেকআপটো কৰিলোঁ লগতে আপোনালোকক কেনেকৈ এটা চিম্পল মেকআপ ঘৰতে কৰিব পাৰি সেইটো দেখাই দিলোঁ আৰু মোৰ এই মেকআপটো মানে এই গেটআপটো কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেণ্টত জনাব আৰু আপোনালোকক যদি মোৰ পৰা এটা মেকআপ লাগে মোক ধুনীয়াকৈ ইনষ্টাগ্ৰামত আপোনালোকে কমেণ্ট কৰিব পাৰে ফেচবুকতো কমেণ্ট মানে মেছেজ কৰিব পাৰে ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰে বা মোৰ মেইল আইডি দিয়া আছে তাতে মোক কণ্টেক্ট কৰিব পাৰে ঠিক আছে বাই বাই লগ পাম আকৌ নেক্সট ভিডিঅ'